গুৱাহাটীত তৃণমূল কংগ্ৰেছৰ সংবাদ মেল। ৰিপুণ বৰাই উভতি ধৰিলে AIUDFক। আমিনুল ইছলামৰ প্ৰস্তাৱ প্ৰত্যাখ্যান তৃণমূল কংগ্ৰেছৰ। আমিনুল ইছলামে কি প্ৰস্তাৱ ৰাজহুৱা কৰিছে শুনক ৰিপুণ বৰাৰ মুখেৰে। AIUDFৰ জেনেৰেল ছেক্ৰেটাৰী আমিনুল ইছলাম ডাঙৰীয়াই যিটো ষ্টেটমেণ্ট দিছে মিডিয়াত, সেইটো লৈ পেলাই বহু চেনেলে বিগ ব্ৰেকিং নিউজ কৰিছে। এটা সাংঘাতিক অসমত উলপাৰ লাগিছে। তেওঁ তাত কোৱা হৈছিল, তেওঁৰ চমুকে কণ্টেণ্টখিনি এইখিনিয়েই যে তেওঁ কৈছিল যে কামিং ডেইজত, অনাগত দিনত অসমত বিজেপিক ৰুধিবলৈ AIUDF, আপ আৰু তৃণমূল কংগ্ৰেছ এই তিনিওটা দল লগ লগাৰ সম্ভাৱনা আছে, লগ লাগিব, এটা নতুন সমীকৰণ হ'ব। AIUDFক তীব্ৰ সমালোচনা। আজি গুৱাহাটীত এক সংবাদমেল অনুষ্ঠিত কৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই আৰু উভতি ধৰে AIUDFক। মই আমাৰ তৃণমূল কংগ্ৰেছৰ স্পষ্ট আমাৰ যিটো মতামত সেইটো আপোনালোকৰ আগত দাঙি ধৰিব খুজিছোঁ যে নাম্বাৰ ওৱান কথাটো হৈছে, আমিনুল ইছলামে কালি যিখিনি আহ্বান দিছে সেই আহ্বান দিবৰ কাৰণে তেওঁৰ কোনো নৈতিক অধিকাৰ নাই। আকৌ গ্ৰেপ্তাৰ হ'ব নেকি আমিনুল ইছলাম? AIUDFৰ বিধায়কগৰাকীয়ে কিয় ভয় কৰে বিজেপিক? ভূমি কেলেংকাৰীত অভিযুক্ত কোন? বিজেপিৰ কথা শুনিবলৈ বাধ্য আমিনুল ইছলাম? আকৌ জেলত সোমাব নেকি আমিনুল ইছলাম? আমিনুল ইছলামৰ পত্নীৰ ভূমি কেলেংকাৰী? মানকাছৰত কোনে সংঘটিত কৰিছে ভূমি কেলেংকাৰী? একে সময়তে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদগৰাকীয়ে AIUDFৰ বিধায়ক আমিনুল ইছলামক আক্ৰমণ কৰি পুনৰ কয়, আজি আমিনুল ইছলামে কি সাহসত কৈছে? তেওঁৰ এটা ভৰি, তেওঁৰ পত্নীৰ এটা ভৰি বাহিৰত, এটা ভৰি জেলত। আজি মানকাছৰৰ ভূমি কেলেংকাৰী, তেওঁৰ পত্নী লেণ্ড এডভাইজৰী বৰ্ডৰ মেম্বাৰ আছিলে আৰু তেওঁক প্ৰতিদিনে ভাবুকি দেখুৱাই আছে বিজেপিয়ে যে আমি তোমাক গ্ৰেপ্তাৰ কৰিম, আৰু সেই ব্লেকমেইলিঙত তেওঁক এনেধৰণে ব্যৱহাৰ কৰি আছে, তেওঁ তাত কম্প্ৰমাইজ কৰি পেলাইছে। গতিকে এইটো হৈছে AIUDF দল, আৰু সেইকাৰণে সংখ্যালঘু মানুহেও এতিয়া বুজি পাইছে যে AIUDF দল প্ৰকৃততে বিজেপিক প্ৰতিৰোধ কৰিবৰ কাৰণে নহয়, বিজেপিক শক্তিশালী কৰিবৰ কাৰণে নিজৰ স্বাৰ্থত তেওঁলোকে সংখ্যালঘু মানুহক পণবন্দী কৰি বিজেপিক শক্তিশালী কৰিবৰ কাৰণে AIUDF দলে বিজেপিৰ কথা উঠ বহ কৰিছে, বিজেপিৰ শ্ৰুতলিপিত চলিছে। বিজেপিৰ শ্ৰুতলিপিত চলে AIUDF। আমিনুল ইছলামে নিজস্ব মত প্ৰকাশ নকৰে নেকি? বিজেপিয়ে পাতিছে নেকি ৰাজনৈতিক ফাণ্ড? বিজেপিৰ ফাণ্ডত ভৰি নিদিয়ে তৃণমূল কংগ্ৰেছে। বিজেপি আৰু AIUDFৰ মাজত গোপন ৰাজনৈতিক মিতিৰালি থকা বুলিও মত প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছৰ শীৰ্ষ নেতাগৰাকীয়ে। আৰু নাম্বাৰ থ্ৰী কথাটো হৈছে যে যোৱাকালি আমিনুল ইছলাম ডাঙৰীয়াই যিখিনি কথা কৈছে সেইখিনি তেওঁৰ নিজৰ কথা নহয়, সেইখিনি তেওঁ বিজেপিৰ শ্ৰুতলিপিত কৈছে। আমি তৃণমূল কংগ্ৰেছে কেতিয়াও বিজেপিৰ এই ষড়যন্ত্ৰৰ ফাণ্ডত আমি নপৰোঁ। আকৌ ৰাজ্যসভা নিৰ্বাচনৰ প্ৰসংগ কিয়? কোনহেই সাত বিশ্বাসঘাতক বিধায়ক? ৰিপুণ বৰাৰ ওচৰত আছে সাত বিধায়কৰ তথ্য। আজি সংবাদমেলত প্ৰাক্তন সাংসদ ৰিপুণ বৰাই পুনৰ উত্থাপন কৰে ৰাজ্যসভা নিৰ্বাচনৰ প্ৰসংগ। যোৱা ৰাজ্যসভা নিৰ্বাচনত তোমালোকৰ সাতজন MLA পোনপটীয়াকে তোমালোকে বিজেপিক ভোট দি বিজেপিক সহায় কৰিছা। তোমালোকে বিজেপিক ভোট দি, আমি নাম নকওঁ, নাম কৈ দিব পাৰোঁ, নাম কৈ দিলে আৰু মুখা খুলি খোল খাই যাব। ভৱিষ্যতে AIUDF, আপ আৰু তৃণমূল কংগ্ৰেছৰ মাজত ৰাজনৈতিক মিত্ৰতা হ'ব বুলি ৰাজহুৱাভাৱে প্ৰস্তাৱ দিছিল বিধায়ক আমিনুল ইছলামে।
এআইইউডিএফৰ বিধায়কগৰাকীৰ এই প্ৰস্তাৱ পুনচাতে নাকচ কৰিছে তৃণমূল কংগ্ৰেছ আৰু এআইইউডিএফক বিজেপিৰ বি টীম বুলি অভিহিত কৰে। অৱশ্যে আগন্তুক সময়ছোৱাত বিজেপি বিৰোধী শিবিৰৰ ৰাজনৈতিক সমীকৰণ অধিক লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্ণেলিষ্ট মনমোহনৰ সহযোগত মানৱেন্দ্ৰ কুমাৰ দাস, অসম লাইভ 24।